সকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আৰু আজিৰ ব্লগটো আৰম্ভ কৰিবলৈ লৈছোঁ। কি খবৰ? সকলো নিশ্চয় ভালে আছে, আমাৰো ভাল। বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই কৰিবলৈ লৈছোঁ পশু গঁৰালটো চাফ চাফাই এখন কৰোঁ বুলি লৈছোঁ। আৰু আপোনালোকক মই দেখাইছোঁ, ৰ'ব, বহুত লেতেৰা হৈ আছে কাৰণ অকল বৰষুণ বৰষুণ বৰষুণেই হৈ আছে আজি ভালেমান দিনৰ পৰা। আৰু ইহঁতক মানে চফা কৰিবলৈ তেনেকৈ হোৱা নাই। এয়া চাওক সিহঁতৰ গঁৰালটো কিমান লেতেৰা হৈ আছে, গোটেই ঘাঁহ বন গৰু মুঠ হৈ অৱস্থা বেয়া হৈ আছে। আৰু মই এনেকৈ এইখিনি অলপ চফা কৰি লওঁ। এনেকৈ এইটো সিহঁতৰ পশু গঁৰালটো, আৰু ভিতৰত গোটেই লেতেৰা হৈ আছে, পূৰা লেতেৰা হৈ গৈছে, একদম গোটেই জাবৰে ঠাহ খাই গৈছে। আৰু সিহঁতকেইটাও বহুত লেতেৰা হৈছে। বহুত কষ্ট হয় এইটো চফা কৰিবলৈ, যিহেতু বাঁহটোও ডাঙৰ আৰু মোৰ সজাটোও ডাঙৰ হয়, আৰু অলপ দিগদাৰো হয় চফা কৰিবলৈ সেইকাৰণে। অকণমান ৰ'দটো ওলাইছে আৰু সেইকাৰণে ভাবিলোঁ ইহঁতকো অকণমান, অকল মানুহেহেতো চফা হৈ থাকিব থাকিলে নহ'ব ন, যিহেতু আমি ইহঁতক পুহিছোঁ, গতিকে ইহঁতকো ভালদৰে ৰখাটো আমাৰ কৰ্তব্যও হয় লগতে দায়িত্বও। এয়া চাওক চফা হৈ গ'ল ধুনীয়াকৈ, আৰু এয়া তলে ওপৰে ধুনীয়াকৈ চাফা হৈ গ'ল, চাফা কৰি দিলোঁ। এতিয়া অলপ শুকাবলৈ দিছোঁ, তাৰপিছত সিহঁতক মই ভৰাই দিম। এয়া চাওক, এয়া পশু গঁৰাল চৰাল এনেকৈ চাফা কৰা মেলা হৈছিলেহে, কিন্তু আকৌ বৰষুণ আহিলে, এতিয়া নুশুকাব চাগে গঁৰালটো। আৰু ইহঁতক মই ক'ত থৈছোঁ দেখাই দিছোঁ, ৰ'ব। ইহঁতক কিন্তু গা ধুৱাব পৰা নাযাব যিহেতু বৰষুণ দিলে, আৰু ইহঁতৰ ঠাণ্ডা লাগিব এতিয়া, যদি গা ধুৱাই দিওঁ ঠাণ্ডা লাগিব, নোমবোৰ নুশুকাব, গতিকে এতিয়া গা নুধুৱাওঁ, আজি এনেকৈ লেতেৰাকৈ থাকক, ৰ'দ দিলে আকৌ কেতিয়াবা ধুৱাই দিম। Thank you.
চাচন ধুনীয়াকৈ ধুই হৈ গ'ল, এইখিনি বাচন ধুই হৈ গ'ল। আৰু মই এইফালে নেমু আপোনালোকক যে দেখাইছিলোঁ, বাচন ধুই থাকোঁতে দেখালোঁ, নেমু কিপিচ দেখাই দিলোঁ যে, তাৰমানে এইটো চৰিয়াতে এইখিনি আমাৰ গৰু আছে আৰু গৰুৱে খাব। গৰুৰ কাৰণে এনেকৈ বহা ভাত থাকি যোৱা, কাঁহীৰ কাষত থাকি যোৱা ভাত আৰু এইবোৰ নেমুৰ মানে যিবোৰ খাব পাৰে আৰু সেইবোৰ এনেকৈ থৈ যাওঁ, গৰুৱে খায়। আৰু মোক দেখি ইহঁতি কি কৰিছে চাওক, ইহঁতি কি কৰিছে, ইহঁতক মানে খাবলৈ দিব লাগে আৰু মই ইহঁতক খাবলৈ দি লওঁ। উঠিব লাগিব এই চাংখনলৈ, ইহঁত চাংখন দেখিছেনে, এই চাংখনৰ ওপৰলৈ এনেকৈ উঠিব লাগিব। আৰু এইটো দুলি হয় আৰু এই দুলিতে ধান আছে, এয়া চাওক এই দুলিতে ধান আছে। ইহঁতক এতিয়া মই ধান কেইটামান দি লওঁ, নিদিয়ালৈকে সিহঁতৰ মুখ জাপ নাযায়, এয়া দেখিছে এই ধানখিনি সিহঁতক মই এতিয়া দি লওঁ। চাওক ডেৰ মানুহ উঠি গ'ল, শুই আছিলে মোৰ কাম কৰা কাম কৰি নহ'লে, আৰু তাই উঠি গ'ল। এয়া উঠিলা উঠিলা, আহা উঠি আহা আহা। এতিয়া ডেৰ মানুহৰ কাৰণে সাধাৰণকৈ কিবা এটা মই বনাবলৈ লৈছোঁ। তোমালৈ বনাইছোঁ কিবা এটা হ'ম। আৰু তাই মিঠা বস্তুবিলাক ইমান খাই ভাল নাপায়, আৰু তাইক যদি সদায় মই অলপ ইউনিক টাইপত বনাই থাকোঁ কিবা কিবি, তাই তেতিয়া খাই ভাল পায়। মেগী খাব নালাগে হ'ল, তুমি আজি ভাত খোৱা নাই যে, মেগী খাব নালাগে। মই মেগী অলপ দেৰিকৈ বনাই দিম দেই হ'ল, মেগী অলপ দেৰিকৈ বনাই দিম। বিশ্বাস কৰক, এতিয়া বাজিছে, এতিয়া কিমান বাজিছে, এতিয়া 3:20 হ'ল আৰু তাই এতিয়ালৈকে একো খোৱা নাই। এতিয়া শুই উঠিছে যিহেতু মই তাইক কিবা এটা বনাই দিওঁ বুলিলোঁ, আৰু কেনেকুৱা লাগিছে ক'বচোন। কাম বন কৰি মেলি এইমাত্ৰ আজৰি হৈছোঁ আৰু এতিয়া লগাবলৈ লৈছোঁ নেইল পলিচ, এয়া নেইল পলিচ লগাবলৈ লৈছোঁ। আৰু তাৰপিছতে মাও আহি পাইছেহি নামঘৰৰ পৰা, নামঘৰৰ পৰা অনা প্ৰসাদ খাম। একদম মানে কিবা ভাগৰ নিচিনা লাগি গ'ল, সদায় ডেইলি ৰুটিন এইটো, এনেকেই সদায় কৰি থাকিব লাগে। কিন্তু আজি এটা কামেই বেছি হৈছে, যেনিবা মই পশু গঁৰালটো চফা কৰাটো, সেইটো অকণমান বেছি হ'ল। কিন্তু সদায় একেখিনি কামেই, সদায় ছোৱালীৰ লগত লাগিব লাগে, সদায় মানে একেখিনি কামেই কৰি থাকিব লাগে। আৰু বিশেষকৈ মানে ল'ৰা ছোৱালীক খুওৱাটো ন বহুত বেছি টান কাম, বহুত বেছি টান কাম। মানে কিয় কৈছোঁ, সিহঁতি মানে একেবাৰতে মুখখন মেলি নিদিয়ে, আৰু সিহঁতক মুখতহে যিমান যি হ'লেও জোৰ জবজ কৰি হ'লেও মুখতহে ভৰাই দিব পাৰি, গিলাইটো দিব নোৱাৰি ন। আৰু সিহঁতি গিলালে গিলালে মানে কিমান সময় লগোৱাই ঠিকনা নাই, আৰু সিহঁতক খুওৱাটোৱে বহুত মুস্কিল কাম মানে। আৰু সেইকাৰণে আমাৰ তাইক মই আমাৰ দেহ মানুহক অলপ নিমখীয়াজাতীয় কিবা এটা খুৱাবলৈ চেষ্টা কৰোঁ, কাৰণ নিমখীয়াটো তাই খাই ভাল পায়, আৰু দিয়াৰ লগে লগে তেতিয়া অকণমান খাবলৈ অকণমান হ'লেও চেষ্টা কৰে, মানে অকণমান হ'লেও খায়। আৰু শুন, এইফালে আছোঁ মই ইয়াত আছোঁ, শুন, এক ছেকেণ্ড নেদেখাকৈ থাকিব নোৱাৰে, নেদেখাকৈ মানে অকণমান যদিও মই চকুৰ আগৰ পৰা আঁতৰি যাওঁ ন, একদম মানে উৎপাত লাগি যায় অ' মা অ' মাকে মাতি। আৰু এনেই মানে এইবাৰহে আমি খেতি নমা নাই, এইবাৰ খেতি নকৰোঁ বুলি ক'লে, এইবাৰ খেতি নকৰোঁ বুলি কোৱাৰ কাৰণেহে ইমানতে ৰক্ষা, নহ'লেতো পথাৰলৈ যাবলগীয়া নহ'লেও মানে হাজিৰাক ভাত পানী দিয়া মেলা
সেইখিনি কামতেতো বহুত বহুত লাগি যায়, বহুত সময় লাগি যায়। অ শুন এইফালে হা, অকণমান সেইফালে নিযাবা, নকৰিবা, ফোনটো লৰি গৈছে নহয়, নকৰিবা। দিম দিম, তুমি সেইখনত নধৰিবা, তুমি এইফালে আহা। আৰু মই দেই মানুহকো ধুনীয়াকৈ ধুৱাই পখলাই এজনী ধুনীয়া কৰি দিলোঁ। হাই কৈ দিয়া, তোমাৰ নামটো কৈ দিয়া, নমস্কাৰ দি। নমস্কাৰ, মোৰ নাম শ্ৰীমতী জেচমিন কলিতা। ৰবা মই লগাই লওঁ, তাৰপিছত তোমাক মই লগাই দিম হা। তাৰপিছত পথাৰলৈ তেনেকৈ নগ'লে মানেও যাওঁ, নোযোৱা নহয়। ৰুবও জানো, দাবও জানো, আৰু তুলিবও জানো, কিন্তু এইবাৰ নগ'লেও হ'ব, খেতি নকৰে বোলে এইবাৰ। আৰু কেমেৰা যিখিনি কাম দেখিছে ন, মই যিখিনি কৰা মই দেখাইছোঁ, কিন্তু তাতকৈও বেছিকৈ অফ কেমেৰাত কৰা হৈছে। কাৰণ ভাত পানী বনোৱা আৰু মাইকী মানুহে জানেই ন ঘৰৰ কিমান কি কাম থাকে, কোন মানুহ লৰাই নাথাকা, অফ কেমেৰাত সিমানখিনি কাম কৰা হৈছে। আৰু বেছিকৈ ক'লে মানে কাম কৰাটো বেছিকৈ বুজোৱা হ'ব, কিন্তু সেইটো মই ক'বলৈ যোৱা নাই, বুজাই বুজিছে চাগে ন বোৱাৰীবিলাকে কিমানখিনি, বিশেষকৈ মাক হ'লে মানে কিমানখিনি দায়িত্ব আহি যায়। বোৱাৰী হ'লেতো দায়িত্ব আহে আহেই, মাক হ'লেও যথেষ্টখিনি দায়িত্ব আহি পৰে। আৰু মই তেনেকৈ এনেকৈ চাওঁ আৰু। এতিয়াচোন তুমি, মই কিবা এটা কৈ আছোঁ, কথা পাতি আছোঁ, দেখিছা নাই তুমি, শুন মানুহ, এইফালে আহা, মই লগাই দিব লাগে যদি, নেইল পলিচ লগাই দিব লাগে যদি, এইফালে আহা, এইফালে আহা, নেইল পলিচ লগাই ল'লোঁ, কালাৰটো কেনেকুৱা লাগিছে জনাব। তাৰপিছত আকৌ এতিয়া বৰষুণ আহিয়ে গ'ল, তোমাকো লগাই দিব লাগে, দিয়া বাঁহাতটো, দিয়া বাঁহাত, কোনটো তোমাৰ, এইটো বাঁহাত, অঁ দিয়া বাঁহাতটো, দিয়া মোৰ ইয়াত, ইয়াত দি দিয়া। মানে মানুহ আজি নেইল পলিচ লগাব ন, এনেকুৱা ধুনেচৰি হ'লে কে কি হ'ব হা, এই তুমি নিজে লগাব নাজানা, কিয় মানে নিজে লগাব নালাগে, মই লগাই দিম দিয়া, দেখিছে তাই কাম, তাই নিজে লগাব জানে নহয়, তাই নিজে লগাব এতিয়া, হৈ গ'ল হৈ গ'ল হৈ গ'ল হৈ গ'ল হৈ গ'ল, সেইটো নখত হৈ গ'ল, এইটো নখত হৈ গ'ল, ইয়াত আছে ইয়াত আছে ইয়াত আছে, এইভাগে লগোৱা আকৌ, এইটো নখত লগোৱা, বাবু ধুনীয়াকে লগাইছে, অঁ আকৌ এইটো নখত, এতিয়া প্ৰসাদ কেইটামান খাই লওঁগৈ। আৰু প্ৰসাদ বুলিলে মই বলিয়া, মই বহুত বেছি ভাল পাওঁ প্ৰসাদ খাই, যিহেতু নামঘৰৰ ভাগৱতৰ প্ৰসাদ, আৰু ভাল লাগে খাই। ঠিক আছে, তেতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু ভিডিঅ'টোৰ শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে।